এমাহ সকলো চিন্তা বাদ দিয়া এমাহৰ বাবে মোৰ হৈছোৱা মোৰ কথা শুনা এমাহৰ বাবে মোৰ হৈছোৱা ৰাতিপুৱা প্ৰথম মেছেজটো মোক দিছোৱা জান দেহা বাৰু পিছতে কোৱা ৰেড হাৰ্টৰ ইমোজিটো এবাৰ দিছোৱা বুটাম বন্ধ হৈ থকা শাৰ্টটো লাগিলে পিছত খোলা এবাৰ তোমাৰ বিছনা কাষৰ খিৰিকীখন খুলি দিয়া সকলো চিন্তা বাদ দিয়া এমাহৰ বাবে মোৰ হৈছোৱা গা ধুলা নাই পিছত সুধিবা বাৰু কিবা খালানে নাই এবাৰ সুধিছোৱা মোক তোমাৰ দুবাহুৰ মাজত নালাগে বাৰু কিন্তু ভিৰৰ মাজত এবাৰ হাতখন খামুচি ধৰা সকলো বাদ দিয়া এমাহৰ বাবে প্লিজ মোৰ হৈছোৱা দিনটো মোক মিছ কৰি তাজমহল বনাই দিয়াৰ সপোন নেদেখো বাৰু কিন্তু এবাৰ ফোন কৰি মিছ ইউ বুলি কৈছোৱা কাৰ লগত আছা সোধাটো জৰুৰী নহয় বাৰু কিন্তু কি কৰিছা এবাৰ সুধিছোৱা সকলো চিন্তা বাদ দিয়া এমাহৰ বাবে মোৰ হৈছোৱা সন্ধিয়াবোৰ কোনো ডিজে ক্লাবত নালাগে বাৰু ঘৰতেই মোক গান এটা শুনিবানে বুলি এবাৰ প্ৰশ্ন কৰা দামী ৰেষ্টুৰেণ্টৰ দামী বস্তু খোৱাৰ হাবিয়াস নাই বাৰু কিন্তু ডাইনিঙত বহি দিনটোৰ বিৱৰণ এবাৰ দিছোৱা ৰাতিবোৰ যৌনতাৰ খাতিৰত কটাব নিবিচাৰোঁ বাৰু মোৰ হাত ধৰি হেমেকা ৰাস্তাত এবাৰ লং ৱাকত ব'লা তোমাৰ লগত ৰিলেশ্যনশ্বিপ নালাগে মোক বাছ এবাৰ ভাল পাওঁ বুলি কৈছোৱা জীৱনৰ বাবে নহ'লেও তোমাৰ জীৱনৰ এটা মাহ মোক দি থৈছোৱা সকলো বাদ দিয়া এমাহৰ বাবে মোৰ হৈছোৱা